আৰু নমতা বিয়াত খাবলৈ আহিবি নে? হা? আজি লৈকে আহিব আহা নাই। অ আজি লৈকে আহা নাই। যোৱা কি বিয়াত কোন আহিছিল? তোৰ ভূত। এ প্ৰমাণ নালাগে আমাক। তই নমতা বিয়াত কি আজি তো নমতা বিয়াত আহিছিলি। আহিবি নে আৰু নেক্সট টাইম? কৰিবি এনেকুৱা কাম? হা? হা? কি মানে ফ্ৰী? খাবলৈ ফ্ৰী? ফ্ৰী মানে কি শৰ্মা বুলি মাতিছিল মানে। কোন শৰ্মা? শৰ্মা বাদ দে। আঠুকাৰ আঠুকাৰ ভালকৈ আঠুকাৰ। এইটো আঠুকাৰ হাগি গৈছে নেকি? আঠুকাৰ আঠুকাৰ অঁ কাইলৈ তেতিয়া তোৰ ভালকৈ তেতিয়া চব জেগাত যাব, যেতিয়া ভিডিঅ'টো তেতিয়া ভাল হ'ব লাগিব দেখাত, হয়নে নহয়? আগত দেখিছে দুদিনৰ পৰা আগত দেখিছে ৰঙা কৰি কথা নকব বাইদেউ, গম পাইছে? তাৰমানে এদিনা বিয়া ভৱনত মই মোৰ লগৰ ল'ৰা এজন লগত গাড়ী আহোঁতে একেলগে খুজি ক'লে আৰু যে ইয়াতে বিয়া এখন আছে, মোকো মাতিছে, একেলগে দুটা সোমাই যাওঁ। তাৰ আগতে তাৰে নেক্সট আগৰ বিয়া দিনা আমাৰ ছাৰৰ লগত আহিছোঁ, মই গাইছিলোঁ, প্ৰাইভেট গাইছিলোঁ, আহি কিনে ইয়াতে বিয়া খাই গ'লোঁ, তেখেতলোকে চাই আছিলে। আৰু বেলেগ ল'ৰা মোৰ ওচৰত গৈছে ক'ব লগা সেইটো একো নাই। তাৰে নেক্সট দিনাখনে মই তাৰ নেক্সট দুদিন পিছতে আহিলোঁ, ইয়াতে দুদিন পিছত আহিলোঁ। অহাৰ পিছত বেলেগে মই আপোনাৰ খানা খাই উঠাৰ পিছত তেখেতে মানে মেনেজাৰজনে হাতত ধৰি মোক টানি লৈছে, টানি নি পেলাই মেনেজাৰ মালিকৰ ওচৰত সেই কৰে। মই তেতিয়া কৈছোঁ কি মোৰ দাদা মোৰ শৰ্মা বুলি এজন মানুহে মোক মাতি আনিছিল, মইতো নিজে যাচি পেলাই অহা নাই। মই তেখেতক বাৰ বাৰ এইটো কথা কৈছোঁ, তেখেতে নাই জানো মানি জানো। মই কৈছোঁ শৰ্মা বুলি কোন শৰ্মা? মই গগন শৰ্মা এনেকৈ কৈছোঁ আৰু। তাৰপিছত এই পাহাৰ শৰ্মা নেকি, এইজন শৰ্মা নহয়, বেলেগ এজন শৰ্মা, তেখেতো গাড়ী চলাই, প্ৰাইভেট গাড়ী চলাই মোক মাতি আনিছে, সেইকাৰণে মই আহিলোঁ। তাৰপৰা নেক্সট কি ক'লে তেখেতে মই ক'লে মানিৰ লগত কি পইচা আছে বোলা, তহঁতে মানিৰ লগত কি পইচা আছে বোলা। তেতিয়া মই ক'লোঁ এটা কাম কৰক, মোৰ যি পইচা আছে এতিয়া মই দি দিওঁ, বাকী আপোনাৰ যিখিনি আপোনালোকে মানে দিব লগা আছে মই ক্ষতিপূৰণ দি দিম, আপোনালোকে মোৰ ভিডিঅ' চিডিঅ' নবনাব, ভাইৰেল নকৰিব। তাৰপৰা সিহঁতে মোক কৈছে কি মালিকজনে কৈছে এক দুই লাখ মাৰ, এক দুই লাখ মাৰে মাৰি গ'লা এনেকৈ কৈছে। আগতে কৈছে মালিকৰ নাম কিবা নাই দিব আছিল, নাই দিব লাগিছিলে মানে বহি বহি কাৰণে ধৰাইছে। তাৰপিছত সিহঁতে লগা আছিল, মাতি নিলে, মাতি নিকালে ক'লে ইয়াতে ল'ৰাক ভিডিঅ' কৰি আছে, এটা কাণত ধৰি উঠাবা আকৌ তাক মেইন ৰাস্তাত বোলে মেইন ৰোডত লৈ গ'লে আঁঠু আঁঠুকালে উঠাবা আমাৰ এনেকৈ কৈছে। তেখেত নিজে লগতে আছে এখাজ ভাতৰ কাৰণে, তোমাক উঠাব এখাজ এখাজ ভাতৰ কাৰণে তাক মোক মোক নিমন্ত্ৰণ কৰাৰ কাৰণে আহিছোঁ মই, মই নিজে উপদেশ খাব অহা নাই ইয়াতে। তোমাক ভিডিঅ' কৰিছে? ভিডিঅ' কৰিছে তেখেতসকলৰ মানুহে কৈছে, মই মানে কি মোক নিমন্ত্ৰণ কৰাৰ কাৰণে আহিছোঁ, মই আমাৰ লগৰজন নিমন্ত্ৰণ কৰিছে, কিন্তু মোক তাৰ বিনিময়ত আঁঠুকালে মোক মোটামুটি আপোনাৰ ছয় সাতবাৰ, কাৰণ দেউতাহঁতে মোক এনে বহুত বহুত বিভিন্ন কথা কৈছে, ইয়াতে মোক মাৰিবৰ কাৰণে মোটামুটি মালিকে হাত কৈছে আৰু 22 তাৰিখে কি হৈছিলে? 22 তাৰিখে একচুৱেলি কি হৈছিলে যে এখেত এখেতৰ লগত আৰু দুই তিনিজন ল'ৰা ইয়াত আহিছিলে। আহোঁতে আমাৰ যিটো আমাৰ যি ক্লায়েণ্টৰ যি কেটাৰিং টীম আছিলে তেওঁলোকে আমাক প্ৰশ্ন কৰিলে যে এওঁলোক কি আপোনালোকৰ ষ্টাফ নেকি এনেকৈ বুলি কওঁতে, তেতিয়া আমি যেতিয়া চালোঁ তেতিয়া আমি গম পালোঁ যে এওঁলোক 20 তাৰিখেও এনেকৈ 4-5জন ল'ৰাৰ লগত আহিছিল, আহি পেলাই খাই বৈ গৈছিল বুলি। তো এইটো আমাৰ এটা ৰেপুটেশ্যনৰ কথা হয়, কাৰণ কি আমাক এনেকুৱা আগতেও বহুত কাষ্টমাৰে আমাক বহুত হাৰাছমেণ্ট কৰিছিলে কি বাহিৰা মানুহ আহি পেলাই খাই বৈ যায়।